আৰু এবাৰ বানাক্ৰান্তৰ কাষত গৈ উপস্থিত হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আৰু বানাক্ৰান্তৰ খবৰ লৈছে, আমি জনাইছোঁ, ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানাক্ৰান্তৰ মাজত গৈ উপস্থিত হৈছে হিমন্ত বিশ্ব শৰ্মা। ৰাষ্ট্ৰীয় শিবিৰৰ লগতে মথাউৰিসমূহো পৰিদৰ্শন কৰিছে মন্ত্ৰীগৰাকীয়ে। শোণিতপুৰ মঙ্গলদৈ দুৰ্গম অঞ্চলত হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে আৰু বান পৰ্যবেক্ষণ কৰিছে। কেৱল এয়াই নহয়, আশ্ৰয় শিবিৰত প্ৰদান কৰা খাদ্য সামগ্ৰীৰ বিষয়েও বুজ লৈছে মন্ত্ৰীগৰাকীয়ে। আমি জনাইছোঁ, বান পৰিস্থিতি বৰ্তমানেও অপৰিৱৰ্তনীয় আৰু সেই সময়তে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰিদৰ্শন কৰিছে বিভিন্ন বানপীড়িত অঞ্চল। আৰু বিশেষকৈ শোণিতপুৰ আৰু মঙ্গলদৈ কিছু ভিতৰুৱা অঞ্চল তেওঁ পৰিদৰ্শন কৰিছে। তাত আশ্ৰয় শিবিৰত যিসকল লোকে আশ্ৰয় লৈ আছে তেওঁলোকে কিদৰে চলিছে, কি খাইছে, সেই সকলোবোৰ চাইছে হিমন্ত বিশ্ব শৰ্মাই। আৰু এই দৃশ্য আমি দেখুৱাইছোঁ মঙ্গলদৈ। আৰু আশ্ৰয় শিবিৰত যি চাউল প্ৰদান কৰা হৈছিল সেই সকলোবোৰ তেওঁ পৰ্যবেক্ষণ কৰা পৰিলক্ষিত হৈছে। আৰু যিসকল লোক বৰ্তমানেও বানত আক্ৰান্ত হৈ আছে তেওঁলোকৰ সা সুবিধাৰ ক্ষেত্ৰত সকলোবোৰ যোগাৰ কৰিবলৈ ইতিমধ্যে নিৰ্দেশ দিছে মন্ত্ৰীগৰাকীয়ে। আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক, এখন নাৱত উঠি মন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰিছে। কাৰণ বিভিন্ন অঞ্চল আছে যিসমূহ অঞ্চল অতিকৈ পিছপৰা, আৰু সেই অঞ্চলসমূহলৈ তেওঁ যাত্ৰা কৰা পৰিলক্ষিত হৈছে। আৰু মথাউৰি পৰিদৰ্শন কৰিছে মন্ত্ৰীগৰাকীয়ে। আৰু বিভিন্ন প্ৰান্তত মথাউৰিসমূহ ছিঙি গৈছে আৰু নৈৰ কোবালসোঁতে উটুৱাই লৈ গৈছে। তেনে সময়তে সেই মথাউৰিসমূহো তেওঁ পৰ্যবেক্ষণ কৰিছে। শোণিতপুৰ আৰু মঙ্গলদৈৰ বিভিন্ন প্ৰান্তত হিমন্ত বিশ্ব শৰ্মা গৈ এইদৰে উপস্থিত হৈছে। সেইটো ইয়াৰ সেইটো আৰু ৰাস্তাৰ যিখিনি স্পেচিফিকেশ্যন মতে কাম হ'ব। কিন্তু মই ভাবোঁ যে এইবাৰ মই নিজে চাই আছোঁ, ইঞ্জিনিয়াৰসকলে নৱেম্বৰৰ 30 তাৰিখলৈকে সময় লৈছে, তাৰ ভিতৰত ভাল হৈ যাব। শোণিতপুৰত কিমান ক্ষতিগ্ৰস্ত হৈছে বানপানী? আমাৰ জিলা উপায়ুক্তই মোক জনোৱা মতে ঢেকিয়াজুলি, বৰচলা আৰু তেজপুৰ বিধানসভা সমষ্টিত ৰাইজৰ যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে। তেওঁলোকে এছেছমেণ্ট কৰি আছে আৰু যি ধৰণে যাক সহায় যেনেকে কৰিব লাগে আমি পৰিদৰ্শন কৰা পৰিলক্ষিত হৈছে। যিসকল লোক বৰ্তমানেও বানত আক্ৰান্ত তেওঁলোকৰ সকলো সা সুবিধাৰ কথা তেওঁ তন্নতন্নকে পৰীক্ষা কৰা পৰিলক্ষিত হৈছে। মথাউৰিসমূহ কিদৰে পুনৰ নিৰ্মাণ কৰিব পাৰি সেই সকলোবোৰ কথা উল্লেখ কৰিছে।